লাইভ আৰু আমি পুনৰ আগবঢ়াইছো বানৰ খবৰ অভাৱনীয় বানৰ কবলত পৰিছে ৰাজ্যৰ 26 খনকৈ জিলা ফেনে ফুটুকাৰে বাঢ়ি অহা ব্ৰহ্মপুত্ৰকে ধৰি আন নৈ উপনৈসমূহে এই পৰ্যন্ত প্লাবিত কৰিছে 7 খৰো অধিক গাঁও ইপিনে কপিলী নৈৰ বাঢ়নি পানীয়ে কামপুৰত তাণ্ডৱৰ সৃষ্টি কৰিছে বিগত কেইবাদিন ধৰি কামপুৰৰ বিস্তীৰ্ণ অঞ্চলত বানে তাণ্ডৱ চলাই আছে কামপুৰতো ক্ৰমাৎ অৱনতি ঘটিছে বান পৰিস্থিতিৰ কপিলী নৈৰ তাণ্ডৱ লীলা অব্যাহত আছে ইতিমধ্যে বানত আক্ৰান্ত লোকসকলক উদ্ধাৰ অভিযান চলোৱা হৈছে যদিও বহু বান আক্ৰান্ত বৰ্তমানেও পানীৰ মাজত আবদ্ধ হৈ আছে ৰাজপথত আশ্ৰয় গ্ৰহণ কৰিছে পশুধনৰ সৈতে একেলগে সহাৱস্থান কৰিছে বান আক্ৰান্তই আৰু কামপুৰৰ বান পৰিস্থিতি সন্দৰ্ভত অধিক খবৰ লাভ কৰিবলৈ আমি এই মুহূৰ্তত পোনপটীয়াকৈ সংযুক্ত হৈছো আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল এই মুহূৰ্তত কেনেকুৱা পৰিৱেশ কাৰণ ক্ৰমাৎ জটিল হৈ আছে কামপুৰৰ বান পৰিস্থিতি কপিলী নৈৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে কেইবা ঠাইতো মথাউৰি ছিগাৰ খবৰ ইতিমধ্যে কালিৰ দিনটোত আমি লাভ কৰিছিলোঁ বৰ্তমান কিমান লোক জলবন্দী কিমান গাঁও বৰ্তমান জলমগ্ন নীলোৎপল জয়ন্ত আমি বর্তমান কামপুরের বুকলুকত উপস্থিত আছো আর কামপুরের আটাইতক ডর কথা হয়েছে যে কামপুরলে সংযোগী আটাইকটা পথ ছিগি পেলাইছে আর কামপুর কঠিয়াতলি পথ বর্তমান বানে বুড়াইছে আর আমি বর্তমান বুকলুঙত উপস্থিত আছো বুকলুং গাঁও সম্পূর্ণভাবে বানার তলত গেছে আমি যদি দেখাব পো আমি ইয়ার পিছন অঞ্চলক দেখাবলে অনুরোধ করি মানে পানির সুদ দেখাইছো কপিলীর পানি এতিয়াও বাড়ি আছে আর ইয়া চাব পাৰে কিমান জোরে এতিয়াও পানি বই আছে আর এই সময় অঞ্চল মানে দেখাইছে এখন দলং আছিলে এই গাঁওখনের মানুহে অহা যোৱা কৰিবৰ বাবে দলংখনে এটা মূৰ ইতিমধ্যে ছিঙি পেলাইছে আৰু মই দেখুৱাইছোঁ কাষৰীয়া যিসমূহ ঠাই আছে এখন প্ৰাথমিক বিদ্যালয় ইতিমধ্যে বানে ডুবাইছে অংগনবাড়ী চেণ্টাৰ বানে ডুবাইছে আৰু কেমেৰা পাৰ্চন অবিনাশে দেখুৱাই আছে পৰিৱেশ কামপুৰত বৰ্তমান ভয়াৱহ বান দেখিবলৈ পোৱা গৈছে আৰু আজি পুনৰ ন ন অঞ্চল প্লাবিত হৈছে নগাঁৱৰ ৰাঙলুলৈকো আজি বাঢ়নি পানী ৰাঙলু বুঢ়াইছে ৰাঙলুৰ কৃষিভূমি বুঢ়াই পেলাইছে হাজাৰ হাজাৰ বিঘা কৃষিভূমি নষ্ট হৈছে সহস্ৰাধিক লোক বৰ্তমান কামপুৰৰ বৰ্তমান গৃহহৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে যথেষ্ট ক্ষতি হৈছে এবাৰ কামপুৰৰ যি কপিলীৰ যি বানে কামপুৰত যথেষ্ট ক্ষতি কৰিছে ক্ষয়ক্ষতি কৰিছে আৰু লগতে কথা ক'ব লাগিব যে এতিয়াও কিন্তু শান্ত হোৱা নাই কপিলী এতিয়াও কপিলী জলপৃষ্ঠ বৃদ্ধি পাই আছে আজি পুৱাও ন ন অঞ্চল প্লাবিত হৈছে যিহেতু কাৰ্বি আংলং আৰু ডিমা হাছাৰ এতিয়াও বৰষুণ হৈয়ে আছে গতিকে বান পৰিস্থিতি আৰু অধিক জটিল হোৱাৰ আশা আছে আশংকা আছে মই ইয়াত স্থানীয় লোক আছে মই আপোনাৰ আপোনাৰ নামটো কি ইয়াৰে আপুনি আপোনাৰ আপোনাৰ ঘৰ বুকলুঙতে হয় সম্পূৰ্ণ গাঁও পানী পানীৰ তলত পানীৰ তলত সম্পূৰ্ণ গাঁও প্ৰশাসনৰ পৰা কিবা পাইছেনে নাই একো পোৱা নাই চাউল দালি একো পোৱা নাই আৰু আছে ক'তে ৰাস্তাত আছে ৰাস্তাত আছে ৰাস্তাত কেম বনাই আছে তমু বনাই আৰু আপোনাক গাঁৱৰ দুটা ঘৰ সম্পূৰ্ণ পানী লৈ গ'ল উটুৱা লৈ গ'ল কাৰ কাৰ ঘৰ লৈ গ'ল এইটো মতলে বালি বুলি এটা মানুহ এটা আছে আৰু এটা কি কয় এইটো মই দেখুৱাইছো বৰ্তমান মই দেখুৱাইছো এটা ঘৰ মই দেখুৱাবলৈ অনুৰোধ কৰিম এইসমূহ অঞ্চলৰ এইখন এখন গাঁও আছিলে ইয়াত কোনো ইয়াত নদী নাছিলে ইয়াততো এইটো এটা খাল আছিলে নদী হয় কি নদী বুকলুং নদী হয় বুকলুং জান হয় বুকলুং জান এটা সৰু জান আৰু এই জানটোৰে বৰ্তমান কপিলীৰ পানী বৈ অহাত ইয়াত এক বিধ্বংসী ৰূপ লৈছে মই জয়ন্ত দেখুৱাইছোঁ পৰে পৰা ইয়াত ইতিমধ্যে কঠিয়াতলি কামপুৰ সংযোগীৰ পথ বন্ধ কৰি দিয়া হৈছে আৰু পানীৰ যি সুত মই পুনৰ অভিনেশক দেখুৱাবলৈ অনুৰোধ জনাম পানীৰ যি ভয়ংকৰ সুত মই দেখুৱাইছোঁ এয়া বৰ্তমান যিখন দলঙৰ যিটো মোৰ ছিগি দিছে আৰু মই দেখুৱাইছোঁ এই পানীৰ সুতে বৰ্তমান ইয়াত ভয়ংকৰ এক নীলোৎপল ইতিমধ্যে আমাক ভাস্করে জনাইছিল আমাৰ ভাস্করে কালি দিনটো জনাইছিল যে জলসম্পদ মন্ত্রী পীযুষ হাজৰিকাই সেই বানাক্রান্ত অঞ্চল পরিদর্শন কৰিছিল দুগৰাকী বিধায়কক লগত লৈ কিন্তু তেওঁলোকে এই পরিদর্শন কৰাৰ পিছতো বানাক্রান্ত বা ভুক্তভোগীয়ে বান সাহায্য লাভ কৰা নাই সেই অভিযোগ আছিল আজিও এই সকল বানাক্রান্ত আপোনাৰ সন্মুখতে একেটাই অভিযোগ উত্থাপন কৰিছে যে কোনো ধৰণৰ সাহায্য সামগ্রী তেওঁলোকক দিয়া হোৱা নাই নীলোৎপল আমি যদি চাওঁ বিগত বৰ্ষত কিন্তু বান পৰিস্থিতি তেনেকুৱা জটিল নাছিল আৰু এইবাৰ বহাগ মাহৰ শেষৰ পৰাই যেন জেঠৰ আৰম্ভণিৰ পৰাই বানে তাণ্ডৱ লীলা চলাইছে গতিকে এইবাৰ জলসম্পদ বিভাগো কিন্তু তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব নিশ্চয় জয়ন্ত 2021 বৰ্ষত বানপানীৰ কোনো ধৰণৰ প্ৰত্যাহ্বান নাছিলে জলসম্পদ বিভাগে এটা কথা ক'ব লাগিব যথেষ্ট সকাহ পাইছিলে কাৰণ যিহেতু সমগ্ৰ অসমতে 2021 চনত যথেষ্ট কম বানপানী আহিছিলে কিন্তু 2022 চনৰ আৰম্ভণিৰ পৰা বান যি বানে যি সংহাৰী ৰূপ লৈছে
বহাগ মাহতে বানে যে সংহাৰি ৰূপ লৈছে আৰু আমি ইতিমধ্যে দেখুৱাই আছিলোঁ ডিমা হাছাও যে কিদৰে ধ্বংসস্তূপত পৰিণত হৈছে লগতে পশ্চিম কাৰ্বি আংলঙৰ ডিমা হাছাৰ পৰা যথেষ্ট প্ৰভাৱ পৰিছে আৰু ফলশ্ৰুতি দেখিবলৈ পোৱা গৈছে কপিলি মাহুৰ এইসমূহ নৈ যথেষ্ট যি জলপৃষ্ঠ বৃদ্ধি পোৱাৰ ফলত কাষৰীয়া অঞ্চলখন প্লাবিত হৈছে আমি পশ্চিম কাৰ্বি আংলঙৰ মানুহ আজি দেখুৱাম হোজাইটো যথেষ্ট অৱৰ্ণনীয় পৰিস্থিতি কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে কিছু আশ্ৰয় শিবিৰলৈ আমি যাম বৰ্তমান কিন্তু আশ্ৰয় শিবিৰত বানাকান্তগৰ যথেষ্ট অভিযোগ আছে তেওঁলোকে যি মতে খাদ্য সামগ্ৰী পাব লাগে তেওঁলোকে পোৱা নাই গতিকে ৰাইজৰ অভিযোগ আছে ৰাইজে কৈছে যে তেওঁলোকক যিধৰণে আশ্ৰয় সামগ্ৰী দিব লাগে সাহাৰ্য সামগ্ৰী দিব লাগে সেয়া পোৱা নাই আৰু যথেষ্ট আশ্ৰয় শিবিৰ অভাৱতো কিন্তু ইয়াত পথৰ কাষতে বন্যাত্ব কবকাবলগীয়া হৈছে আৰু কেইবাটাও ঘৰ ইতিমধ্যে উটি গৈছে সহস্ৰাধিক লোক গৃহহীন হৈছে গতিকে এক অৱৰ্ণনীয় পৰিস্থিতি নগাঁৱত নগাঁৱৰ কামপুৰ নগাঁৱৰ ৰাঙলু নগাঁৱৰ ননৈ এইসমূহ অঞ্চলত কিন্তু বৰ্তমান ননৈকৈ যি কপিলি পানীয়ে দেখিবলৈ পোৱা গৈছে যে নন অঞ্চল কপিলে প্লাবিত কৰিছে উদ্ধাৰ অভিযানৰ বিষয়ে জানিব বিচাৰিম নীলোৎপল উদ্ধাৰ অভিযান বৰ্তমান কেনেদৰে চলোৱা হৈছে প্ৰশাসনৰ তৰফৰ পৰা যিহেতু বহু লোকৰ ঘৰৰ মুধচ পৰ্যন্ত পানী বা উঠিছে পানী বা গৰিছে গতিকে সেই জলবন্দী হৈ থকা লোকসকলৰ ক্ষেত্ৰত উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কি পদক্ষেপ আজিৰ দিনটোত গ্ৰহণ কৰা হৈছে মই নিশ্চয় জানিবলৈ চেষ্টা কৰিম আপুনি যদি এইফালে আহে সুবিধা হ'ব আপোনালোকৰ ইয়াত আপোনালোকৰ এই আমি দেখিছোঁ এইকেইটা ঘৰ এইখন গাঁৱৰ প্ৰতিটো ঘৰে পানীত বুৰ গৈছে মুধচলৈকে পানী আপোনালোকক উদ্ধাৰ কোনে প্ৰশাসনৰ লোকে কৈছে নিজে আহিছে নিজে আহিছোঁ প্ৰশাসনটো এতিয়া আহি পোৱা নাই উদ্ধাৰ অভিযান কোনোবা আহিছিল নে কোনোবা প্ৰশাসনৰ লোক কোনো অহা নাই এছ ডি এফ এন ডি এফ কালি প্ৰশাসনৰ লোক আহিছে ৰাস্তাৰ কাৰণত বহি আছে গাড়ীবিলাক যাব দিয়া নাই কামপুৰ ৰোডত বন্ধ কৰি দিছে গাড়ীকেইটা আৰু মানুহকেইটা ধৰক যেনে যেনে তেনে উঠি কিন্তু আপোনালোকৰ গাঁৱত যে আপোনালোক যে পানীত কিবা হৈছে বা আপোনাৰ ঘৰৰ পৰা কেনেকৈ ওলাইছিল এইবিলাক কথা সুধিছে নে নাই সোধা নাই সোধা নাই সোধা নাই আকৌ সাহাৰ্য সামগ্ৰী দিয়া নাই উদ্ধাৰ অভিযানো চলোৱা নাই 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 কিন্তু জয়ন্তে এই এইখন গাঁৱৰ বুকলুং গাঁৱৰ ৰাইজৰ অভিযোগ যে তেওঁলোকক প্ৰশাসনে কোনো ধৰণৰ সহযোগিতা আগবঢ়োৱা নাই উদ্ধাৰ অভিযানো চলোৱা নাই সাহাৰ্য সামগ্ৰীও দিয়া নাই আৰু তেওঁলোকক কৈছে যে প্ৰশাসনৰ লোকে মাথো পথৰ কাষৰ পৰা আহি উভতি গৈছে তেওঁলোকৰ স্পষ্ট অভিযোগ যে উদ্ধাৰ অভিযান কিন্তু এইখন গাঁৱত চলোৱা নাই কিন্তু তথাপি কামপুৰৰ কেইটামান অঞ্চলত কিন্তু উদ্ধাৰ অভিযান চলোৱাৰ কথা কৈছে আৰু সেই বিষয়েও আমি ইতিমধ্যে আমাৰ সতীৰ্থ সাংবাদিক আমাৰ বিবেজিয়াৰ সংবাদদাতা ভাস্কৰে ইতিমধ্যে বাতৰি পৰিৱেশন কৰিছে কিন্তু কামপুৰৰ পৰিৱেশ এতিয়াও জটিল হৈ আছে আজিও দেখুৱাইছে কপিলি জলপৃষ্ঠ এতিয়াও কমা নাই কপিলি জলপৃষ্ঠ বৃদ্ধি পাই আছে গতিকে আৰু ন ন অঞ্চলগুলি প্লাবিত হোৱাৰ আশংকা আছে আৰু পুৱাই কিন্তু ৰাঙলু ৰাঙলুলৈ বানপানী সম্প্ৰসাৰিত হৈছে ৰাঙলুৰ বহু কৃষিভূমি বৰ্তমান পানীৰ কবলত আৰু ন ন অঞ্চললৈ বান সম্প্ৰসাৰিত হোৱাৰ সম্ভাৱনা আছে আশংকা কৰা হৈছে নীলোৎপল বিদায় জনাইছোঁ এইখিনি মুহূৰ্তত কিছু সময় পিছতে যিহেতু আপুনি আমাক জনাইছে হোজাইৰ বান পৰিস্থিতি দেখুৱাব সেই সন্দৰ্ভত আমি পুনৰ সংযুক্ত হ'ম পৰৱৰ্তী বুলেটিনত আপোনাৰ সৈতে আৰু নীলোৎপলে এই মুহূৰ্তত কামপুৰৰ বান পৰিস্থিতিৰ বিষয়ে সবিশেষ জনাইছে ৰাজপথত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে বানাক্ৰান্তই পশুধনৰ সৈতে সহাৱস্থান কৰিবলগীয়া কোনো এপত সাহায্য সামগ্ৰী লাভ কৰা নাই বুলিও অভিযোগ উত্থাপন কৰিছে বন্যাতয় এক গুৰুত্বপূৰ্ণ খবৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা স্থগিত ৰাজ্যৰ বান পৰিস্থিতিৰ বাবে পৰীক্ষা স্থগিতৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে 18 মেৰ পৰা 21 মেলৈ স্থগিত থাকিব পৰীক্ষা ডিমা হাছাওত 18 মেৰ পৰা 1 জুন পৰ্যন্ত স্থগিত পৰীক্ষা শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে ঘোষণা কৰে এই সিদ্ধান্তৰ কথা বানৰ বাবে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱো পিছুওৱাৰ সম্ভাৱনা আছে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষা স্থগিত ঘোষণা ৰাজ্যৰ বান পৰিস্থিতিৰ শেহতীয়া পৰিস্থিতিৰ বাবে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ পৰীক্ষা স্থগিত ঘোষণা কৰা হৈছে 18 মেৰ পৰা 21 মেলৈ স্থগিত থাকিব পৰীক্ষা আনহাতে ডিমা হাছাওত 18 মেৰ পৰা 1 জুনলৈ স্থগিত পৰীক্ষা শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে এই কথা ঘোষণা কৰে লগতে বানৰ বাবে দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ পিছুওৱাৰ সম্ভাৱনা আছে সিদ্ধান্ত ল'ম গতিকে এইটো ততাতৈয়াকৈ হঠাৎ কালি বানপানী আজি সিদ্ধান্ত ল'বলগীয়া ঘটনা নহয় কিন্তু আমাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা য'ত হৈ আছিল আমাৰ কাউন্সিলে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে বৰাক উপত্যকা আৰু ডিমা হাছাও জিলাৰ যিটো প্ৰথম বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা সেইটোৰ সংক্ৰান্তত এক সিদ্ধান্ত গ্ৰহণ কৰিছে কাইলৈ পৰীক্ষা নহয় হয় পিছুৱা হোজাইৰ যমুনামুখত বানৰ ভয়ংকৰ তাণ্ডৱ কপিলি যমুনা আৰু নিশাৰী নৈৰ বাঢ়নী পানীয়ে বিধ্বস্ত কৰিছে 20খনৰো অধিক ৰাজহ গাঁৱৰ লগতে 4টাকৈ গৰকপ্তানী পথ যমুনামুখৰ বিভিন্ন অঞ্চলত এক সাগৰ সদৃশ পৰিৱেশ বানাক্ৰান্তৰ সহায়ৰ বাবে প্ৰশাসনৰ তৰফৰ পৰা কেইখনমান নাৱৰ ব্যৱস্থা কৰা হৈছে যদিও সেয়া পৰ্যাপ্ত নহয় খাদ্য সংকটৰ লগতে বিদ্যুৎ সেৱাত ব্যাহত হোৱাত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে বানাক্ৰান্তসকলৰ মাজত অতি বিপদ
আপদজনকভাবে এই সকল বানাক্রান্তক উদ্ধার করা হয়েছে। সাগর সদৃশ বান চৌদিকে তিনিখনকৈ নৈর বাঢ়নী পানীয়ে তাণ্ডব লীলা চলাইছে। বিশখনেরও অধিক গাঁও জলমগ্ন হয়ে আছে। প্রশাসনের তরফের পৰা এনেদরে নাওয়ার সহায়ত উদ্ধার অভিযান চলাইছে যদিও সেয়া পর্যাপ্ত নহয়। মুঠর উপর এটা হাহাকার অবস্থা। বন্যাটোর আর্তনাদ রাজপথত এতিয়া আশ্রয় গ্রহণ করবলগিয়া হয়েছে বানাক্রান্ত। আর সমান্তরালক লক্ষিমপুরতো বানর তাণ্ডব ইতিমধ্যে আরম্ভ হয়েছে। লক্ষিমপুরের বহু গাঁও বর্তমান পানির তলত। লক্ষিমপুরের বান পরিস্থিতি কেনেকুয়া সেই বিষয়ে আমি বুঝলাম। আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো আমার লক্ষিমপুরের সাংবাদিক সঞ্জীব লাহনের সঙ্গে। সঞ্জীব, আপনি কোন স্থানত আপনি উপস্থিত আছে? বর্তমান কেনেকুয়া বান পরিস্থিতি লক্ষিমপুরের? জয়ন্ত, কবলৈ গলে যোৱা ৰাতি পাভ আৰু মেলেহা নদীৰ পানীয়ে তাণ্ডৱ সৃষ্টি কৰিলে। মই বৰ্তমান যিটো অঞ্চলত আছো সেই অঞ্চলটোত, আৰু তাৰ উপৰি যোৱা পাঁচটা যিসকল লোক আছে তেওঁলোকে বৰ্তমান বিধায়ক ভৰত নৰহৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰি আছে। তেওঁলোকক সেই অঞ্চলসমূহ পাঁচদিনে ধৰি মেনেহা পাভ নদীৰ কবলত পৰি আছে, কিন্তু পৰিতাপৰ বিষয়ে তেওঁলোকে ওচৰলৈ জনপ্ৰতিনিধিজন নহাৰ কাৰণে বানৰ মতে তেওঁলোকে মই বৰ্তমান উপস্থিত আছো বানাক্রান্তসকলৰ কাষত। আমি আহিব পাৰিছো, কিন্তু এ চি ৰুমৰ পৰা বাতানুকূল পৰিৱেশৰ পৰা বিধায়কজন ওলাই আহিব পৰা নাই। বিধায়কজনৰ গাত বোকা পানী লাগিব বুলি হয়তো ভয় খাইছে, সেইটো কাৰণে ভৰ্তন ওলাই অহা নাই। কি ক'ব, আজি পাঁচটা দিন হৈ গ'ল। হয় সঞ্জীব, আমি পরবর্তী সময় যোগাযোগ স্থাপন করম আপনার সঙ্গে। সঞ্জীব লাহনে এইখানে মুহূর্ত দেখাইছে, কারণ রাইজ কিছু ক্ষোভিত হয়েছে। স্থানীয় জনপ্রতিনিধি ভরত নরহে কোনো ধরনের এই মুহূর্ত খবর লওয়া নাই, বানাক্রান্ত সকলের কাছত উপস্থিত হওয়া নাই, বান পরিস্থিতি পর্যবেক্ষণ করা নাই। গতি তেস্থলত স্থানীয় জনপ্রতিনিধিগীর বিরুদ্ধে ক্ষোভ প্রকাশ করে এক প্রকার প্রতিবাদ সাব্যস্ত করেছে ভুক্তভোগী বানাক্রান্ত। লক্ষিমপুরতো এটা বানে আরম্ভ করেছে তাণ্ডব লীলা। আর এইখানে মুহূর্তের একটা ব্রেকিং নিউজ, দিহিং পাটকার রাষ্ট্রীয় উদ্যানত গুলি চালনার খবর। বনকর্মী আর বন দস্যুর মাজত গুলি চালনার ঘটনা। মেশিনেরে কাঠ কাটি থাকার সময়তে বনকর্মীর গুলি। আন্ধারের সুযোগ লয় পলায়ন করে বনদস্যুর দলটোয়ে। এইখানে মুহূর্তে আমি জানাইছো দিহিং পাটকার রাষ্ট্রীয় উদ্যানত গুলি চালনার ঘটনা। বনকর্মী আর বনদস্যুর মাজত গুলি চালনার ঘটনা। মেশিনেরে কাঠ কাটি থাকার সময় বনকর্মীয়ে গুলি চলায় আন্ধারের সুযোগ লয় পলায়ন করে বনদস্যুর দলটিয়ে। আমি পলকতে পুনৰ এবাৰ চাওঁ কেইটামান বিশেষ খবৰ। ভাৰতীয় পুৰাতাত্ত্বিক জৰীপ বিভাগে তাজমহলৰ ভূগৰ্ভত এটা গোপন চেলত থকা কোঠাবোৰ আদালতৰ শুনানি তিনিদিনৰ আগতে খোলা হৈছিল, যাক লৈ বিতৰ্কৰ সৃষ্টি হৈছে। ভূগৰ্ভস্থিত চেলটোত কেইবাটাও কোঠা থকাৰ অনুমান কৰা হৈছে। মঙলবাৰে ছৌদি আৰবৰ ৰাজধানী আৰু মৰু প্ৰান্তৰ অন্যান্য অঞ্চলত বালিৰ ধুমুহাই জোকাৰি যায়। এই বালিৰ ধুমুহা ইমানেই প্ৰবল আছিল যে ইয়াৰ ফলত ধুখৰ হৈ পৰে সমগ্ৰ ৰিয়াদ মহানগৰী। বালিৰ ধুমুহাৰ ঘনত্বৰ বাবে বহু সময় ধৰি বাট পথসমূহ নেদেখা হৈ পৰে। প্ৰেমে সকলো সীমা অতিক্ৰম কৰিব পাৰে। মাতৃপ্ৰেমৰ যি অনুভূতি সেয়া অতুলনীয়। সামাজিক মাধ্যমত ভাইৰেল হৈ পৰা এটা ভিডিঅ' দেখুৱাইছে মাতৃপ্ৰেমৰ অপূৰ্ব নিদৰ্শন। টুইটাৰত জনপ্ৰিয় হোৱা এই ভিডিঅ'টোত এজনী লেব্ৰেডৰ কুকুৰৰ সৈতে উমলিছে তিনিটাকৈ বাঘৰ পোৱালি। এক শিহৰণকাৰী ভিডিঅ'ত, যি ভিডিঅ' দেখিলে আপোনাৰো বুকু কঁপি উঠিব। মৰণত শৰণ দি নিজৰ লগতে সন্তানৰ জীৱন বিপদাপন্ন কৰি চাওক কিদৰে এগৰাকী মহিলাই চলন্ত ৰেলৰ পৰা দলিয়াইছে দুটি সন্তানক। প্ৰথমে সন্তান দুটিক দলিয়াই নিজেও চলন্ত ৰেলৰ পৰা জঁপিওৱা দৃশ্য বন্দী হ'ল ৰেল ষ্টেচনৰ চি চি টিভিত কেমেৰা। পঢ়া জীৱনত বল পইণ্ট কলম ব্যৱহাৰ কৰাৰ অভিজ্ঞতা হয়তো সকলোৰে আছে। শিক্ষা জীৱনত ই এক অভিন্ন অংগ আছিল প্ৰত্যেকৰে, কিন্তু আপুনি মই ব্যৱহাৰ কৰা সেই কণমানি বল পইণ্ট কলমটোতকৈ এটা বৃহৎ বল পইণ্ট কলম নিৰ্মাণ কৰিছে ভাৰতত। ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।